হাই গাইজ, গুড ইভিনিং। শিল আনুল বিজয় আপু মিশ্রম লকনান কুমুর সুরং অমিন দেব পেগু নকাল আনুল দেব বাই বুলো সো ঙ সুদুং গা ডিস্ট্রিক্ট আর দু দেরগাং আম সো কাপার বলে মোক লামকুবক দু মন্দির দেম সো সে মন্দির মা সে পূজা মন্ডপ মদুং যে মহা মৃত্যুঞ্জয় বলে নগাঁও বা ধুম দান কাপাই তরকে সে পূজা মন্ডপ লেখা সে দেরগাং আর তো মদুং আই তো মজাদার রেখ আই তো কাপ এইবার পূজা দেরগাং তো সো মনে রক সে মৃত্যুঞ্জয় মন্দির সে সে আর্ল মনে টানি দেন সে মিস্ত্রির বিষয়ে আজ তাইয়া সে মাদিল কিস্টার দিন নরকে সো নর বিজয় কাজের মহা মৃত্যুঞ্জয় সে মন্ডপটা মনে মিস্ত্রির নর রুই দম মিস্ত্রির দৈঙাক তাইয়া সে আদিলকে সেম মদুন দেববাই ব্লগ চ্যানেল আপোনাক স্বাগতম জানাইছো। আপুনি কেতিয়া আহিছো দেৰগাঁও? মই আজি আহিছো 16 দিন। 16 দিন ন? আচ্ছা, আপুনি কেতিয়াৰ পৰা ষ্টাৰ্ট কৰিছে এইটো বনোৱা? এইটো বনোৱা আমি আজি 16 দিন ধৰি ষ্টাৰ্ট কৰা হৈছে। আমি 1 তাৰিখত আহিছিলোঁ। হয়, 1 তাৰিখৰ পৰা যিমান দিনলৈকে যিমানখিনি কাম হৈছে আৰু। আচ্ছা, এতিয়াতো 50% কাম হৈ গ'ল ন? 50%ৰ ওপৰত হৈ গ'লে। আচ্ছা, আপুনি এই এই যে মহা মৃত্যুঞ্জয় মন্দিৰটো আপুনি বনাইছে মানে তাৰ চেম টু চেম ন মণ্ডপখন পূজা মণ্ডপখন আপুনি মহা মৃত্যুঞ্জয় প্ৰতীকটো বনাইছে? অঁ, সেইটো আইডিয়াটো আপুনি কেনেকৈ আহিলে? সেইটো কমিটিক দেখালোঁ, এইটো এটা বনাইছে 100 কিমান ফুটৰ। হয়, তাৰপিছত এইটো কোনো বনোৱা নাই। তাৰপিছত মই ভাবিলোঁ এইটো এইবছৰ ডেৰগাঁৱত পূজা মণ্ডপত বনাই দিওঁ। হয়, তাৰপিছত সিহঁতক প্ৰপ'জেল দিলোঁ, সিহঁতে প্ৰপ'জেল দিয়াৰ পিছত ক'লে বনোৱা বনাই দিওঁ। আচ্ছা, আপুনি আগতেও ইয়াতে হেৰি বনাইছে, দাৰ্জিলিং বুলি বনাইছে ন? দাৰ্জিলিং, তাৰপিছত আপোনাৰ শিৱ কৃষ্ণ, অসমত শ্ৰেষ্ঠ হৈছোঁ, নৰ্থ ইষ্টতো শ্ৰেষ্ঠ হৈছোঁ। হয়, আপোনাৰ এড্ৰেছটো জনাব বিয়ৰ্চক। মোৰ ঘৰ নগাঁও আছাম পানীগাঁও কেচালি মোৰ ঘৰ, মোৰ নাম প্ৰণৱ দাস। ৰাইট, আপুনি এইটো কামত কেতিয়াৰ পৰা জড়িত? আজি 18 বছৰৰ ওপৰত হৈ গ'ল। 18 বছৰৰ পৰা জড়িত? আপুনি ইয়াত থাকি লৈছেনে অহা যোৱা কৰিছে? ইয়াত থাকি লৈছোঁ। থাকি আপোনাৰ ষ্টাফ কিমানজন আছে? 16জন আছে। 16জন আছে। আচ্ছা, এইটো কিমান আৰু দিনত কমপ্লিটলি হৈ যাব? মহলাৰ দিনা আমি এইটো ডিক্লেয়াৰ কৰি দিম। ডিক্লেয়াৰ কৰি দিব আৰু এই ওপৰৰ কামটো হৈছে, তলৰ কামকেইটা আপুনি কৰিবনে বেলেগে কৰিব? আমিয়ে কৰিম। আপোনাকে কৰিব ন? অঁ, থেংক ইউ দাদাই, বহুত ইনফৰ্মেশ্যন দিলে, লগ পাই ভাল লাগিল। চ' চুপাক বোলে মতিল দিওঁ, এই যে আণ্ডাৰ হৈ গ'ল চুপাক পোহৰ পিতা হোৱা বিজয় হিষ্ট্ৰীমৰ পৰা কাজল। চুপাক চে মহা মৃত্যুঞ্জয় চে বলক একদম চেম টু চেম মোৰ একদম পূৰা ডিজাইন দি বনাইছে। চুপা 50% কাম শিকাব আৰু কেছ বাকীখিনি দিওঁ, তেল টাইম কাকিৰে হৈ গ'ল আৰু কেছ মপুন ডাক্তৰ চিন নলম লেংকান নলম বিজয় কালাই পাছে দেৰগাং চাৰিআলি আজা কিপ ডক ঘুমলে পূৰা কাংকান্দ মবিলোঁ চে কাটক বোলো দিনে ৰাতিয়ে মলোঁ তেলে টানি কিৰে আৰু কেছ বুক লোন নল তাত থৈব আৰু কেছ চুপাক চেব জেগাৰে তলম পৰা গিয়াব লাগি এপায় সৰপাক নল পায়ে সৰকে আছে আগতে এইবিলাক নাছিলে ন? চে হুকুম কৰি আগতো কামাং আই একজেলি চু পৰ লাইন গিলাইম চে ভাঙিলে চে আৰাটো মদোঁ ৰেম্পিলা জেগাটো টেক টেক যেন লাগিছে ন? সৰকে চ' চেও বওঁ জেগা কৰি নলপাক গোটাওক এণ্টাৰটেইনমেণ্ট পক ইমান এটা আকক দুনিয়া এটা হ'ব সৰকে চ' আচ্ছা চে কাট চে ফাইনেলি চে একদম পূৰা ধুনীয়া মানে নেচাৰেল কাংকান্দা মানে পূৰা কাল ডুংকান্দা ইমান ধুনীয়া নৰ কাপে কাৰ্চন কিমান কাৰ্চন পূৰা হাইট এইটো 50 ফুটমান হ'বনে? এইটো 75 আছে। আচ্ছা, 75 ফুট কদোঁ 75 ফুট কদোঁ চে নৰ কাদো পা অধু উঠ পা মদোঁ অসমত এইটো প্ৰথম হ'বনে দ্বিতীয় হ'ব না? এইটো মানে যোনটো মন্দিৰ আছে এইটো প্ৰথম হৈছে, এইটো ছেকেণ্ড টাইম হৈছে। আচ্ছা, এইটো ছেকেণ্ড টাইম হৈছে অসমতো চ' ছেকেণ্ড টাইম হৈছে চেম্প মনাম অৰকে চ' নল গিলাক চে দেৰগাং চ' পৰা এইবাৰ পূজে পূৰা মজাদাৰে অৰকে কালাং চে পূৰা আকক দুনি আৰু ৰং চং দিবলৈ আছে পিনিছি নাই নল বিজয় লেংকা
কৃষ্ণৰ আছে জেগাৰ কাপিৰা লংকা নাই তবং আৰু আছে নগাম্ব পূজেল আছে কৃষ্ণ মৃত্যুঞ্জয় সে নগাম্ব দুন বস্ত্ৰ আছে যে পূজা মণ্ডত মোগাইল লংকা ধৰ বুক কৰক আছিল তোকে থেংক ইউ অৰকে চ' চেদুন আপুনি নলম যিমান পাৰে মই লংকাৰ চেষ্টাটো অৰকে গাঁও বাছ ষ্টেচন পুৰমঙৰ চাৰিআলি আদক দুবাদ গেলা বাছ ষ্টেচন পুৰমঙৰ পুদাক অৰকে চে পূজাৰ আপুং গিলাং আইপ মজাদাৰ আইপ কাপে অৰকে লেকদান নলম পূজাৰ পৰা ৰিচুকি একো চেম কাপিৰা কাৰণে কমপ্লিট আৰু লংকা নেকো অৰকে চিলো বিদম কাপ কাতন আইপ কাতম লাইক চেনেল যদি আনিম কেনে চব কাৰণে লগতে ৰুইং কাৰণে বেল আইকনৰ প্ৰেৰণা মানে অৰপা আমবিন ৰিলেটিলো বিদম কাৰণে নলো আপলোড দানা পাৰ দাপ চেও আপোনাৰ চামিছৰ কাম